ফ্ৰেণ্ডছ লাইডিনিয়া চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে, ময়ো ভালে আছোঁ। আজি মই আপোনালোকক বি আৰ আম্বেদকাৰৰ বিষয়ে জনাম। আৰু যদি আপোনালোকে আজি এই ভিডিঅ'টো চাই ভাল পায় তেন্তে প্লিজ লাইক এটা কৰি দিব আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ শেষলৈকে চাই থাকিব। বলক তেন্তে আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। ডক্টৰ বি আৰ আম্বেদকাৰ। ডক্টৰ বি আৰ আম্বেদকাৰ এজন ভাৰতীয় আইনবিদ, ৰাজনৈতিক নেতা, দাৰ্শনিক, বুৰঞ্জীবিদ, অৰ্থনীতিবিদ, শিক্ষক তথা লেখক আছিল। ভীমৰাও ৰামজী আম্বেদকাৰৰ 1891 চনৰ 14 এপ্ৰিল তাৰিখে দক্ষিণ ভাৰতৰ ৰত্নগিৰি আম্বালা গাঁৱত নিকুলীয়া বংশত জন্ম হৈছিল। পৰিয়ালটি আছিল মহৰ সম্প্ৰদায়ৰ আৰু এই মহৰ সম্প্ৰদায়ে আছিল ৰত্নগিৰিত একেবাৰে পিছপৰা ঘৃণনীয়। ভাৰতত থকা 429টা অনুন্নত শ্ৰেণীৰ ভিতৰত মহৰ শ্ৰেণীয়ে সবাতোতকৈ পিছপৰা আৰু হীন আছিল। তেওঁৰ প্ৰীতি ৰামজী মালুজী চকপাল সৈন্য বাহিনীৰ চুবেদাৰ মেজৰ আছিল। তেওঁৰ মাতৃৰ নাম আছিল ভীমবাই। ডক্টৰ বি আৰ আম্বেদকাৰক বাবা চাহেব বুলিও জনা যায়। বি আৰ আম্বেদকাৰৰ প্ৰাইমেৰী শিক্ষা নিজৰ জন্মস্থানতে আৰম্ভ হৈছিল। ১৯০৬ চনত 15 বছৰ বয়সত তেওঁৰ ৰামবাই নামৰ 11 বছৰীয়া ছোৱালী এজনীৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিল। ১৯১২ খ্ৰীষ্টাব্দত তেওঁ স্নাতক পৰীক্ষাত উত্তীৰ্ণ হৈছিল। ১৯১৩ খ্ৰীষ্টাব্দত তেওঁ আমেৰিকাৰ নিউয়ৰ্ক কলম্বিয়া বিশ্ববিদ্যালয়ত অধ্যয়ন আৰম্ভ কৰিছিল। ১৯১৫ খ্ৰীষ্টাব্দত তেওঁ এনচিয়েণ্ট ইণ্ডিয়ান কমাৰ্চ মাষ্টাৰ ডিগ্ৰী সম্পূৰ্ণ কৰিছিল। ১৯২১ খ্ৰীষ্টাব্দত প্ৰভিঞ্চিয়েল ডি ছেটেলাইজেশ্যন অফ ইম্পেৰিয়েল ফাইনেন্স ইন ব্ৰিটিছ ইণ্ডিয়া শীৰ্ষক অধ্যয়নৰ বাবে এম এছ চি ডিগ্ৰী লাভ কৰিছিল। ১৯২৩ খ্ৰীষ্টাব্দত তেওঁ ডি এছ চি ডিগ্ৰীও সমাপ্ত কৰিলে। তাৰপিছত তেওঁ এল এল ডি আৰু ডিলিট উপাধি অৰ্জন কৰিলে। ১৯৪৬ চনত ভাৰতৰ সংবিধান সভালৈ নিৰ্বাচিত হয় আৰু 1947 খ্ৰীষ্টাব্দৰ 29 আগষ্টত সংবিধানৰ খচৰা প্ৰস্তুতি কমিটিৰ সভাপতি নিৰ্বাচিত হৈ স্বাধীন ভাৰতৰ নতুন সংবিধান ৰচনা কৰিছিল। ১৯৪৭ চনৰ পৰা 1951 চনলৈ তেওঁ প্ৰথম কেন্দ্ৰীয় মন্ত্ৰীসভাত প্ৰথম আইনমন্ত্ৰী নিযুক্ত হৈছিল। 1952 চনত তেওঁ ৰাজ্যসভালৈ নিৰ্বাচিত হয়। 1990 চনত তেওঁৰ ভাল কাম আৰু দেশৰ বাবে বহুত কাম কৰাৰ বাবে দেশৰ সৰ্বোচ্চ সন্মান ভাৰত ৰত্ন প্ৰদান কৰা হৈছিল। ডক্টৰ বি আৰ আম্বেদকাৰ 1956 চনৰ 6 ডিচেম্বৰত মৃত্যু হয়। আজি এই ভিডিঅ'টো চাই কেনে পালে কমেণ্টত জনাব আৰু যদি ভাল পালে তেন্তে প্লিজ লাইক এটা কৰি দিব। আজিৰ কাৰণে ইমানেই, আকৌ নেক্সট ভিডিঅ'ত লগ পাম। বাই।